এবাৰ গুৱাহাটীত মুখ্যমন্ত্ৰীৰ যুৱ সমাৰোহৰ আয়োজন কৰা হৈছে। 19ৰ পৰা 21 জানুৱাৰীলৈকে অনুষ্ঠিত হ'ব এই যুৱ সমাৰোহ। হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব যুৱ সমাৰোহ। সামৰণি অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অনুষ্ঠানত উপস্থিত থাকিব অভিনেতা বিবেক অভিনয়। আমি পুনৰবাৰ চলাইছোঁ, গুৱাহাটীত মুখ্যমন্ত্ৰীৰ যুৱ সমাৰোহৰ আয়োজন কৰা হৈছে। 19 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈকে 3 দিন অনুষ্ঠিত হ'ব এই সমাৰোহ। প্ৰথমে খেলো ইণ্ডিয়া আৰু খেলো ইণ্ডিয়াৰ পাছতেই বা খেলো ইণ্ডিয়াৰ মাজতেই এই যুৱ সমাৰোহৰ আয়োজন কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মাই উদ্বোধন কৰিব এই যুৱ সমাৰোহ। সামৰণি অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। অনুষ্ঠানত উপস্থিত থাকিব বলিউডৰ অভিনেতা বিবেক অবেৰয়। রাজ্যত